हेलो फ्रेंड्स আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটি ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৰে ভাল আমাৰো ভালেই আজি অকনমান বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ আহিছো আপোনালোকৰ মাজলৈ আৰু মোৰ পাছফালে এজোপা গছ এজোপা দেখিছে যে এজোপা আছে এজোপা ডালিম গছ আৰু তাতে এটা কপৌ চৰাইৰ বাহ এটা দেখিছিলো মই অলপ দিনৰ আগত আসলে এটো ভিডিঅ' মোৰ কেইদিনমান আগতে কৰা হৈ গ'ল কৰি কমপ্লিট হৈ গ'ল এটোকে আপোনালোকক দেখাও বুলি ভাবিছো এই গছজোপাতে কপৌ চৰাই এটা বাহ দেখিছিল আৰু সেই বাহটো দেখি মনটো বহুত ভাল লাগিছিল আৰু তাকে মই ভাবিলো যে অকনমান ভিডিঅ' কৰি ৰাখো আসলে কপৌ চৰাইজনী বাহটো হাজি তাত মানে পোৱালি দিবলে যোজা কৰিছিল মই ভাবিলো অকনমান ভিডিঅ' কৰি ৰাখো ভাল লাগিব গোটে জাৰ্নিটো চাম আৰু সদায় তেনেকৈ ৰাতিপুৱা তেনেকৈ আহো হৈ উঠি একদম খুব এক্সাইটেড আৰু চাবলৈ আহো তাতে তাই বাহটো ইমান ধুনীয়াকৈ সাজিলে বাহটো সজাৰ পাছত তাত কণী পাৰিলে কণী পৰাৰ পাছত ৰ'দে বৰষুণে কেনেকৈ মাকজনীয়ে মানে থাকি পোৱালিকেইটা জন্ম দিলে তাৰপিছত এতিয়া পোৱালিকেইটা উৰিব পৰা হ'ল এতিয়া উৰি গ'লো আৰু কেনেকৈনো সেই জাৰ্নিটো আৰম্ভ হৈছিলে বা জাৰ্নিটো কিমান ধুনীয়াকৈ শেষ হ'ল এটোকে আপোনালোকৰ আগত দেখাবলৈ বিচাৰিছো আৰু মোৰ পিছফালে এতিয়া আমাৰ ইয়াত মানে বহুত চৰাই আছে আৰু চৰাই মাতটো চাগে আপোনালোকে শুনিবলৈ পাইছে বহুত চৰাই আছে আৰু ভালো লাগে এনেকৈ নেচাৰৰ মাজত থাকি আৰু আমাৰ এই গছজোপাতে যে বাহটো সাজিলে বা মই এইটো জাৰ্নিটো চাবলৈ যে পালো খুব ভাল লাগিছে সেইটো কাৰণে আৰু লগতে এটা কথা কওঁ যে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব তেতিয়াহে আসলতে গোটেই জাৰ্নিটো দেখা পাব ভিডিঅ'টো কৰোঁতে বহুত টাইমো লাগিছিল কিয়নো বাহটো সজাৰ পৰা কণী পাৰি পোৱালি উলিওৱালৈকে আৰু পোৱালি ডাঙৰ হৈ উৰি যোৱালৈকে এটা দীঘলীয়া জাৰ্নি মোৰ প্ৰায় 2 মাহ মানেই সময় লাগিলে আৰু মাজে মাজে অকণমান অসুবিধাও হয় কিয়নো মাকজনীয়ে কেমেৰাটো লৈ ওচৰলৈ গ'লে ভয়ও কৰে আৰু সেইবাবে কেতিয়াবা অকণমান দূৰৰ পৰাও কৰিব লগা হৈছে আৰু গছজোপাৰ মাজত আৰু ওখত মাকে বাহটো সাজিছিলে সেইবাবে ভিডিঅ'টো কৰিবলৈ অকণমান অসুবিধাও হৈছে আৰু মাজে মাজে ভিডিঅ'টো কপিছে বা কৰবাত ডাল বা পাত এটা আহি কেমেৰাৰ আগত ওলাইছেহি আৰু মই ওচৰত গৈ বেছিকৈ ডিষ্টাৰ্বো কৰিব বিচৰা নাই কিয়নো ভয় কৰে ন আৰু আপোনালোকে গোটেই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চালে গম পাব আৰু মোৰ বহুতেই ভাল লাগিল আশা কৰোঁ আপোনালোকেও চাই ভাল পাব তেন্তে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ এইটো যে দেখিছে এইটোৱে হৈছে সেই চৰাই বাহটো যেটো আমাৰ অকনমানি ডালিম গছজোপাত সাজিছিলে আৰু সেইদিনা আছিল 11 আগষ্ট আৰু মই সদায় চাই থাকো যে কণী পাৰিছে নি কিন্তু প্ৰায় এমাহ মান যোৱাৰ পাছত 9 ছেপ্টেম্বৰ মই তাত দেখিলো দুটা সৰু চৰাই কণী দেখা পালো আৰু দেখি যে মনটো ইমান ভাল লাগিল নহয় আৰু দেখিছেনে গছজোপাৰ কিমান মাজত সাজিছে বাহটো আৰু অকনমান অসুবিধাও হয় ভিডিঅ' কৰিবৰ কাৰণে আসলে ডালবিলাক পাতবিলাক সেইবিলাক কেমেৰাটো আগত পৰিছে নেকি মই ভালদৰে নেদেখো আসলে স্ক্ৰীনখনে ভালকৈ দেখি নাপাওঁ আন্দাজ মতেহে কৰি আছো আৰু সেইজনী যে দেখিছে সেইজনী হৈছে মাকজনী আৰু তাই কণী কেইটা পৰাৰ পাছৰ পৰা মই তাইক এনেদৰে বহি থকা দেখিছো বাহটোত আৰু মই যেতিয়াই চাওঁ তাই তেতিয়াই এনেদৰে বহি থাকে আৰু ছেপ্টেম্বৰ মাহত যে কেইদিনমান খুব গৰম পৰিছিল এইটো তেতিয়াৰে ভিডিঅ' হয় তাই নোখোৱা নোপোৱাকৈ ইমান গৰমতো তেনেদৰে বহি থাকে আৰু মই নেদেখাকৈ যদি কোনোবা সময়ত ওলাই গৈছে সেইটো মই নাজানিম বাৰু কিন্তু মই যেতিয়াই সময় পাওঁ তাইক চাওঁ আৰু তাইক মই তেতিয়া তাতে বহি থকা দেখা পাওঁ আৰু ময়ো খাবৰ বাবে এখন প্লেটত কেইটামান চাউল আৰু অকনমান পানী ওচৰতে দি থওঁ কিন্তু প্লেটখন খালী হৈ থাকে কিন্তু তাইয়ে খায় নে বেলেগ চৰাই খায় সেইটো মই গম নাপাওঁ বাৰু আৰু এনেকৈ দিনবোৰ গৈ আছিল কিন্তু হঠাতে এদিন গছজোপাৰ তলত মই এটা কণীৰ ভঙা চুকুৰা দেখা পালো আৰু প্ৰথম মই কণীকেইটা দেখা পোৱাৰ প্ৰায় 15 দিন মানৰ পাছত দেখা পাইছো আৰু এই চুকুৰাটো দেখিয়ে মই গম পাইছো যে পোৱালি ওলাল মনটো যে কিমান ভাল লাগি গ'ল নহয় আৰু কিন্তু মই পোৱালিকেইটা কোনদিনা ওলাল সঠিককৈ গম নাপালো কিয়নো মাকজনীয়ে বাহটোত বহিয়ে থাকে সদায় আৰু বাহটো ঢাক খাই থাকে সেইবাবে মই পোৱালি ওলাইছে নাই দেখা নাপালো কিন্তু কণীৰ চুকুৰাটো দেখি ভাবিছো যে পোৱালিকেইটা ওলাল আৰু এতিয়া যে পোৱালিকেইটা চাবলৈ ইমান মন গৈছে নহয় কিন্তু মই দেখা নাপাওঁ কিয়নো মাক বহি ঢাকি আছে আৰু এয়া দেখিছেনে ইমান ডাঙৰ বৰষুণ দিছে শব্দটো চাগে আপোনালোকে শুনিছে আৰু ইমান বৰষুণতো পোৱালিকেইটা বুকুত বান্ধি মাকজনী এনেদৰে টিপি আছে আসলতে এয়াই মাক মানুহে হওক বা জীৱ জন্তুৱে হওক মাক সদায় মাকৰ সমান কোনো হ'ব নোৱাৰে আৰু এনেকৈ টিপি থকা দেখি আমাৰো বহুত বেয়া লাগিছিল আৰু আমাৰ ঘৰৰ সকলো সদস্যই সিহঁতক সদায় চাই থাকোঁ আৰু সিহঁতো এতিয়া আমাৰ ফেমিলি মেম্বাৰ নিচিনাই হৈ গৈছে আৰু পানী নকৰিবলৈ কিবা এটা ব্যৱস্থা কৰি দিওঁ বুলি ভাবিলেও মাকজনীৰ ওচৰলৈ গ'লে আসলতে ভয় কৰে আৰু সেইবাবে ডিষ্টাৰ্ব কৰিবলৈও বেয়া লাগে আৰু তাৰ পাছত ভাবিলোঁ যে আসলতে সিহঁতক নেচাৰে ইমানখিনি ষ্ট্ৰং কৰি বনাইছেই যে সিহঁতে এইখিনি কৰিব পাৰে আৰু মই এতিয়া এজনী চৰাইকে এনেকৈ দেখিছোঁ আৰু এনেকুৱা বহুত চৰাই আছে যিয়ে ৰ'দে বৰষুণে এনেদৰে আছে
আৰু সেইবুলি নিজকে নিজে সান্তনা দিলোঁ আৰু ফাইনেলি আজি সেই দিনটো আহিল যিদিনা মই পোৱালিকেইটা আজি প্ৰথমবাৰৰ বাবে দেখিলোঁ আৰু ইমান ভাল লাগিছে নহয় মনটো। এইয়া দেখিছেনে বাৰু, এই দুটা ইমান মৰম লগা নহয়, অকণমানি চকু, অকণমানি ঠোঁট, অকণমানি পাখি আৰু পাখিবিলাক অকণমান গজিছে আৰু প্ৰায় এসপ্তাহমানেই হ'ল যেন লাগিছে আৰু ওচৰলৈ গ'লে অকণমান ভয় কৰে আৰু অকণমান মাতো মাতিছে দেই। আজিকালি মাকেও অকণমান এৰি থৈ যাব পৰা হৈছে সিহঁতক, কিন্তু বেছি দূৰলৈ নাযায়, ওচৰতে থাকে। এয়া মাক আকৌ ঘূৰি আহিলেই আকৌ পোৱালিকেইটা বুকুত লৈ এনেকৈ বহি আছে আৰু মাকৰ চকু কিন্তু পুৰা মোৰ ফালে, আচলতে ভয় কৰে কিবা কৰোঁ বুলি। আৰু এইকেইটা পোৱালিকেইটা দেখিছেনে, আৰু ডেউকাকেইখনো অকণমান ডাঙৰ হৈছে আৰু ওচৰলৈ গ'লে ডেউকাকেইখন উঠাই মানে উৰিবলৈ যত্ন কৰে। আজি হৈছে 5 অক্টোবৰ আৰু সিহঁত আগতকৈ আৰু অকণমান ডাঙৰ হৈছে আৰু লগতে পাখিবিলাকো ষ্ট্ৰং হৈছে। আজি আকৌ বৰষুণ দিছে, মাকে আকৌ সিহঁতক আৱৰি ধৰি বহি আছে। মই ওচৰলৈ গ'লে মোক কিমান খং কৰিছে দেখিছেনে, আৰু মাকজনী যে দেখিবলৈ ইমান ধুনীয়া। আৰু ময়ো ভাবি ল'লোঁ আজি খং কৰিলোঁ, আজি অকণমান ভিডিঅ' কৰিহে এৰিম আৰু বৰ বেছিকৈও ডিষ্টাৰ্ব কৰিবলৈ বেয়া লাগে, কিজানি ভয় খাই ইয়াৰ পৰা গুচিয়ে যায় আৰু সেইবাবে বেছিকৈও ডিষ্টাৰ্ব নকৰিলোঁ। কিন্তু দেখিবলৈ যে ইমান ধুনীয়া দেখিছেনে, আৰু মোক যে বহুতেই বেছি খং কৰিছে। আৰু আজি হৈছে 10 তাৰিখ আৰু দেখিলোঁ যে মাকে ওচৰতে পোৱালিকেইটাক উৰিবলৈ শিকাই আছে আৰু দেখি মোবাইলটো লৈ ওচৰলৈ গ'লোঁ আৰু ওচৰলৈ যোৱা দেখি দেখিছিলে উৰি গুচি গ'ল। আৰু এইয়া হৈছে মাক আৰু এইটো হৈছে পোৱালিটো। এতিয়া ভিডিঅ' কৰিবলৈ বৰ দিগদাৰ হয়, কিয়নো পোৱালিকেইটাও উৰিব পৰা হৈছে আৰু কেমেৰাটো লৈ ওচৰ পালেই উৰি গুচি যায়। আৰু এইটো দেখিছেনে পোৱালিটো ইমান মৰম লগা আৰু প্ৰায় 20 দিনমান হৈছেহে উৰিব পৰা হ'লেই। তোমাৰ লগৰটো ক'ত গ'ল? বা উৰিব পাৰিছা আৰু দেই। শেষত কেনেকৈ এটা সপোনে পাখি মেলি নতুন জীৱন পালে তাৰ সাক্ষী হ'বলৈ পাই নিজকে বহুত সুখী অনুভৱ কৰিছোঁ। জীৱনটোত আচলতে বহুত ডাঙৰ সুখৰ পাছত দৌৰি থকাতকৈ এনেকুৱা সৰু সৰু সুখবোৰতে নিজক সুখী কৰি ল'ব পাৰিলে চাবচোন জীৱনটো বহুত সহজ হৈ পৰে। আৰু এইখন দেখিছেনে, এইখন প্লেটতে সিহঁতক মই এনেকৈ চাউল আৰু পানী দি ৰাখিছিলোঁ খাবৰ বাবে। আৰু এইটো সিহঁতৰ বাঁহটো, আৰু আজি সিহঁত নাই, উৰিব পৰা হৈ উৰি গ'ল। আৰু এয়াই আছিল আজিৰ ভিডিঅ'টো, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।